নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সেবিত খালী হোৱা 25টা অফিচাৰ গ্ৰেড 1ৰ পদৰ সম্পৰ্কত। এছিষ্টেণ্ট মেনেজাৰৰ পদ খালী হৈছে সেবিত 25টা। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব, কেতিয়াৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। সেবি হ'ল চিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বোৰ্ড অৱ ইণ্ডিয়া। লাষ্ট ডেট হ'ব এই পদসমূহৰ বাবে 9/7/2023। নাম্বাৰ অফ পোষ্ট হ'ল 25। কেটেগৰী ৱাইজ ভেকেঞ্চি চাওক। আনৰিজাৰ্ভৰ বাবে 11, OBCৰ বাবে 7, SCৰ বাবে 3, STৰ বাবে 2, EWSৰ বাবে 2। পে স্কেল চাওক 44,500 টকাৰ পৰা 79,150 টকা। এই পদসমূহৰ বাবে 30 বছৰৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াত ৰিলেক্সেশ্যন থাকিব। SC STৰ বাবে 5 বছৰ, OBCৰ বাবে 3 বছৰ, PWBDৰ বাবে 10 বছৰ, PWBD OBCৰ বাবে 13 বছৰ, PWBD SC STৰ বাবে 15 বছৰ, এক্স ছাৰ্ভিচমেনৰ বাবে 5 বছৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। বেচেলৰ ডিগ্ৰী ইন ল ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউট। ডিজাৰেবল এক্সপিৰিয়েঞ্চ হ'ল 2 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ এজ এন এডভোকেট। এপ্লিকেশ্যন ফিজ চাওক। আনৰিজাৰ্ভ OBC EWSৰ বাবে 1000 আৰু SC ST PWBDৰ বাবে 100। আপোনালোকে কেনেকৈ এই পদসমূহৰ বাবে আবেদন কৰিব, বিশেষকৈ সেবি পৰ্টেলত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাওক। 22 জুনৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 9 জুলাই 2023। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পৰাকৈ যোগ্যতা আছে, তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ আৰু যদি আপোনালোকে ন'টিফিকেশ্যনখন চাব খোজে, তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰিব। ধন্যবাদ।